নমস্কাৰ বন্ধু বান্ধৱীসকল, এক্সাম এস্পাইৰেণ্ট আসাম চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজিৰ আলোচনাৰ বিষয়টো বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, কাৰণ আমি দুটা ডিগ্ৰীৰ ওপৰত আলোচনা কৰিম, এটা বি এড ডিগ্ৰী আৰু এটা হৈছে মাষ্টাৰ ডিগ্ৰী। বহুতৰে হয়তো কনফিউজন আছে যে বি এড কৰিম নে মাষ্টাৰ ডিগ্ৰী কৰিম আফটাৰ গ্ৰেজুৱেশ্যন। চ' এই ভিডিঅ'টি আগবঢ়াইছোঁ যাতে তেওঁলোকৰ ডিচিশ্যন লোৱাত সহায় হয় অলপ। তেন্তে আহকচোন, বেছি দেৰি নকৰি আমি ভিডিঅ'টিলৈ আগবাঢ়োঁ। প্ৰথমে আমি চাম বি এড ডিগ্ৰীৰ ক্ষেত্ৰত যে কিমান বছৰ পঢ়িব লাগে, কেনেকুৱা ধৰণৰ জব পোৱা যায়, পোষ্ট কেনেকুৱা ধৰণে ওলায়। চ' ইয়াত উইথ বি এড ডিগ্ৰী আপুনি যদি বি এড কৰে, বেচিকেলি আপুনি কি হ'ব গৈ আছে, টিচাৰ হ'ব, ঠিক আছে। চ' আপুনি স্কুল টিচাৰ হ'বৰ কাৰণে বি এড ডিগ্ৰীৰ প্ৰয়োজন হয়। যিসকলে টিচাৰ হ'ব বিচাৰে ভৱিষ্যতে, তেখেতলোকে গ্ৰেজুৱেশ্যনৰ পিছত বি এডৰ পিনে যোৱাটো নিশ্চয় ভাল হ'ব, কাৰণ যিহেতু তেওঁলোকৰ এইমেই হৈছে টিচাৰ হোৱা। আৰু টিচাৰ হ'বৰ কাৰণে মাষ্ট আমাৰ বি এড ডিগ্ৰী থাকিব লাগিব। চ' ইয়াত এল পি ইউ পি হাইস্কুল টিচাৰ, হায়াৰ ছেকেণ্ডেৰী অৰ ক্লাছ ইলেভেন টুৱেলভৰ টিচাৰ হ'ব পাৰি বি এড কৰিলে। কিন্তু এইখিনিতে এটা কথা মন কৰিবলগীয়া, আপুনি হায়াৰ ছেকেণ্ডেৰীৰ ইলেভেন টুৱেলভৰ টিচাৰ হ'বৰ কাৰণে আপোনাক মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব। মাষ্টাৰ ডিগ্ৰীৰ পিছতহে আপুনি যদি বি এড কৰে বা এম এ বি এড বা এম এছ চি বি এড হোৱাৰ পিছতহে আপুনি হাইস্কুলৰ ছাবজেক্ট টিচাৰ, হায়াৰ ছেকেণ্ডেৰীৰ ছাবজেক্ট টিচাৰ হ'ব পাৰিব, ঠিক আছে। বাকীখিনিৰ কাৰণে গ্ৰেজুৱেশ্যনৰ পিছত বি এড কৰিলেই হৈ যাব। দেন টাইম টু ইয়েৰ্ছ, বি এড ডিগ্ৰীটো যিহেতু এটা আণ্ডাৰ গ্ৰেজুৱেট কৰ্চ হয়, এটা ডিগ্ৰী কৰ্চ হয়, গতিকে সময়ৰ প্ৰয়োজন হয় দুবছৰ। দেন আহিছে আদাৰ কোৱালিফিকেশ্যন, গতিকে আপুনি বি এড টিচাৰ হ'বলৈ গৈ আছে সেইকাৰণে আপুনি বি এড কৰিছে, কিন্তু এনেকুৱা নহয় যে বি এড ডিগ্ৰীটো কৰাৰ পিছতে আপুনি ডিৰেক্টলি টিচাৰত জব পাই যাব, তেনেকুৱা নহয়। আপুনি চি টেট আৰু টেট কোৱালিফাই কৰা হ'ব লাগিব। টেট কোৱালিফাই কৰাৰ পিছত যেতিয়া আপোনাৰ টিচাৰৰ পোষ্ট ওলাব তেতিয়া আপুনি এপ্লাই কৰিব পাৰিব। লগতে গুড একাডেমিক ৰিজাল্ট হ'ব লাগিব, বি এডৰ পাৰ্চেণ্টেজটো ভাল হ'ব লাগিব। যদি আপোনাৰ বি এডৰ পাৰ্চেণ্টেজ বহুত কম বা গ্ৰেজুৱেশ্যনৰ পাৰ্চেণ্টেজ বহুত কম, তেতিয়া বি এড কৰাৰ পিছত হয়তো কেতিয়াবা টেট ক্লিয়াৰ কৰাৰ পিছতো ছিলেকশ্যন নহয়, ঠিক আছে। গতিকে পাৰ্চেণ্টেজবিলাক ভাল হ'লে অলপ সুবিধা হয় ছিলেকশ্যন হোৱাত। দেন হাই নাম্বাৰ অফ পোষ্ট, একদম ডাঙৰ এটা এডভান্টেজ হয় বি এডৰ যে একেলগে বহুত বেছি সংখ্যক পোষ্ট ওলায়, হয়তো 10,000 পোষ্ট ওলাব পাৰে এবাৰতে বা এবাৰতে 5,000 পোষ্ট ওলাব, গতিকে যথেষ্ট সংখ্যক পোষ্ট ওলায়, গতিকে সকলোৰে এপ্লাই কৰিব পৰাৰ সুবিধা পায় আৰু তেনেকৈ সোনকালে জব হৈ যায়। আৰু জব পোৱাৰ যিটো চান্স বি এডত বেছি থাকে, বেছি সোনকালে জব পোৱাৰ চান্স থাকে। যদি আপোনাক অতি সোনকালে জবৰ প্ৰয়োজন, যে জলদি আপুনি ছেটেল হ'ব বিচাৰে, তেতিয়া আপুনি বি এডৰ পিনে গ'লে নিশ্চয় সুবিধা হ'ব, কাৰণ সোনকালে জব পোৱাৰ চান্স থাকে বি এড কৰাৰ পিছত। নেক্সট আমি আগবাঢ়িছোঁ মাষ্টাৰ ডিগ্ৰীৰ ওপৰত আলোচনা কৰিবলৈ। উইথ মাষ্টাৰ ডিগ্ৰী আপুনি কি হ'ব পাৰিব, লেকচাৰাৰ বা এছিষ্টেণ্ট প্ৰফেচাৰ হ'ব পাৰিব কলেজৰ, লগতে ৰিচাৰ্চ ফিল্ডত যাব পাৰিব। বিভিন্ন ধৰণৰ জব আছে, লাইক ৰিচাৰ্চ এছিষ্টেণ্ট, এনেকুৱা ধৰণৰ জব আছে ৰিচাৰ্চৰ লগত জড়িত য'ত মাষ্টাৰ ডিগ্ৰীৰ প্ৰয়োজন হয়। সেইসমূহ হ'লে আমি নাযাওঁ, বেচিকেলি মাষ্টাৰ ডিগ্ৰী কৰিলে আমি বিশেষভাৱে কি হ'ব পাৰোঁ, এছিষ্টেণ্ট প্ৰফেচাৰ। গতিকে যিসকলে কলেজ লেভেলৰ টিচাৰ হ'ব বিচাৰে, তাৰমানে কলেজ লেভেলত পঢ়াব বিচাৰে, তেখেতলোকে মাষ্টাৰ ডিগ্ৰীৰ পিনে যোৱাটো নিশ্চয় ভাল হ'ব। আগতে প্ৰথমে আপোনালোকে নিজৰ মনক সুধি চাওক যে আপোনালোকে কি হ'ব বিচাৰে, টিচাৰ হ'ব বিচাৰে নে কলেজ টিচাৰ হ'ব বিচাৰে, তাৰপিছত ডিচিশ্যন লওক। বাকী আদাৰ থিংছবিলাকতো আছেই চাব লগা। লগতে টাইম দুবছৰ, যিহেতু এইটো এটা জেনেৰেল ডিগ্ৰী কৰ্চ হয়, সময়ৰ প্ৰয়োজন হ'ব 2 ইয়েৰ্ছ। আৰু আদাৰ কোৱালিফিকেশ্যন বুলি ক'লে ইয়াত প্ৰয়োজন হ'ব এন টি এ, ইউ জি চি নেট আৰু চি আই এছ আই আৰ নেট। যদি আপুনি ছায়েন্স বেকগ্ৰাউণ্ডৰ হয় তেন্তে চি এছ আই আৰ নেট কোৱালিফাই কৰা হ'ব লাগিব, লগতে এন টি এ ইউ জি চি নেট ক্লিয়াৰ কৰা হ'ব লাগিব যদি আৰ্টছ বেকগ্ৰাউণ্ডৰ হয়। তাৰপিছত আপোনালোক এলিজিবল হৈ পৰিব এপ্লাই কৰিবৰ কাৰণে। যেনেকৈ বি এডত আপুনি টেট কোৱালিফাই কৰাৰ পিছতহে টিচাৰৰ কাৰণে এপ্লাই কৰিব পাৰিব, ঠিক তেনেকৈ ইয়াত আপুনি মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছত এন টি এ ইউ জি চি নেট বা চি এছ আই আৰ নেট ক্লিয়াৰ কৰাৰ পিছতহে আপুনি এপ্লাই কৰিবলৈ এলিজিবল হ'ব। আৰু গুড একাডেমিক ৰিজাল্ট লাগিবই, মানে ৰিজাল্টবোৰ ভাল হ'ব লাগিব আগৰ পাৰ্চেণ্টেজবোৰ, তেতিয়া বেছি সোনকালে জব পোৱাৰ পচিবিলিটি থাকে। লগতে পি এইচ ডি যদি আপোনাৰ থাকে, অলৰেডি যদি পি এইচ ডি আছে আপোনাৰ, তেতিয়া বেছি সুবিধা হয়, ঠিক আছে। কাৰণ আপোনাৰ ইয়াত মই আৰু এটা কথা ডিছকাছ কৰি লওঁ, তাৰপিছত কৈ আছোঁ যে লেছ নাম্বাৰ অফ পোষ্ট, বহুত বেছি কম সংখ্যক পোষ্ট ওলায়, এটা বা দুটা পোষ্ট ওলায় ধৰি লওক এবাৰত এখন কলেজত, সেই এটা পোষ্টৰ কাৰণে বহুত সংখ্যকে এপ্লাই কৰে, তাতে পি এইচ ডি কৰা পাৰ্চনেও এপ্লাই কৰে। চ' আপুনি যদি পি এইচ ডি নোহোৱাকৈ মাষ্টাৰ ডিগ্ৰী কৰিছে, লগতে নেট কোৱালিফাই কৰিছে, তেনেকৈ এপ্লাই কৰিছে, অলপ
প্ৰব্লেম হৈ পৰে। পিএইচডিটো থাকিলে সুবিধা হয়, এনেকুৱা নহয় যে পিএইচডি নাথাকিলে আপুনি নাপাবই। বহুতে পিএইচডি নোহোৱাকৈও পাইছে, কাৰণ একাডেমিক ৰিজাল্ট কিছুমানৰ যথেষ্ট ভাল হয় পাৰ্চেণ্টেজ, চ' তাৰ কাৰণে পাই যায়, বা ইণ্টাৰভিউ ভাল হয়, কিছুমানত ইণ্টাৰভিউৰ জৰিয়তেও ছিলেক্ট কৰে, চ' ভাল হয়। চ' পিএইচডিটো এক্সট্ৰা ইয়াতে, তথাপিও থাকিলে ভাল হয়। লগতে লেছ নাম্বাৰ অফ পোষ্ট, এইটো এটা মষ্ট ডিছএডভান্টেজ হয়, মানে বহুত বেছি ডাঙৰ এটা ডিছএডভান্টেজ মাষ্টাৰ ডিগ্ৰী কৰাসকলৰ বাবে, যে প্ৰফেচাৰ বা লেকচাৰৰ পোষ্ট বহুত বেছি কম সংখ্যক ওলায়। যেনেকৈ আমি পাইছিলোঁ বিএডত একেলগে 10,000, 5,000, 6,000 পোষ্ট ওলাই যায়, কিন্তু ইয়াত তেনেকুৱা নহয়, ইয়াত বহুত কম সংখ্যক পোষ্ট ওলায়, বহুত বেছি কম সংখ্যক। আৰু এনেকুৱা ধৰণে পোষ্টবিলাক ওলায় আপোনাৰ কেটেগৰীটো নিৰ্ধাৰণ কৰি দিয়ে, যে এটা পোষ্ট আছে এইটো অনলি ফৰ ইউ আৰ কেটেগৰী, চ' বাকীখিনি এপ্লাই কৰিব নোৱাৰে, তেনেকুৱা ধৰণে ওলায়। হয়তো নিয়মত সাল সলনি হ'ব পাৰে, বৰ্তমানলৈকে মই গম নাপাওঁ, সেইকাৰণে আগৰ যিটো ৰুল সেইটোকে কৈছোঁ। যদি আপোনালোকে গম পায় মোক কমেণ্ট ছেকশ্যনত জনাবচোন, যদি নতুন কিবা নিয়ম উলিয়াইছে। গতিকে তেনেকৈ কেটেগৰী এটা নিৰ্ধাৰণ কৰি দিয়ে, চ' সকলোৱে এপ্লাই কৰিবও নোৱাৰে, তেনেকুৱা ধৰণৰ কিছুমান কথা আহি পৰে। চ' ফাৰ্ষ্ট অফ অল এটা কথা এইখিনিতে ক'বলৈ বিচাৰিম, যে প্ৰথমে আপুনি ডিচাইড কৰক আপোনাৰ কি হ'ব মন, টিচাৰ নে কলেজ টিচাৰ, তাৰপিছত আপুনি আগবাঢ়ক। দেন আৰু আপোনাক যদি অতি সোনকালে জব পাব বিচাৰে, তেতিয়া আপুনি বিএডৰ পিনে যোৱাটো নিশ্চয় ভাল হ'ব, কাৰণ আমি সকলোৱে জানো বহুত বেছি পোষ্ট ওলাই আছে ৰিচেণ্ট, আৰু এতিয়া ইয়েৰলিও টেট পতাৰ কথা কৈ আছে চৰকাৰে, চ' ইয়েৰলি নিশ্চয় টেট হ'ব, চ' নিশ্চয় কনফিউজন দূৰ হ'ল। আৰু এইখিনি জনাৰ পিছত আপোনালোকৰ সকলোৱে হয়তো ডিচিশ্যন এটা ল'বলৈ সুবিধা হ'ব, কোনটো পিনে যোৱা ভাল হয়। আৰু যিসকলৰ মাষ্টাৰ ডিগ্ৰী কৰাৰ কোনো মন নাই, সোনকালে জব কৰিবৰ মন, তেখেতলোকে বিএডৰ পিনে গ'লে সুবিধা হ'ব। আৰু যিসকলৰ ৰিচাৰ্চ ফিল্ডত যাব মন বা কলেজ টিচাৰ হ'বলৈ মন, চ' তেখেতলোকে মাষ্টাৰ ডিগ্ৰীৰ পিনে আগবাঢ়িব পাৰে। চ' এইখিনি আছিল ভিডিঅ'টিত, চ' আশা কৰিছোঁ নিশ্চয় ভিডিঅ'টিৰ পৰা আপোনালোকৰ যথেষ্ট সহায় হ'ল। যদি চাই ভাল পালে এটা লাইক কৰি দিব, লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব, আৰু আমাৰ চেনেললৈ যদি নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ।